হালেলুয়া! প্ৰভু যীশুখ্ৰীষ্টৰ নামত সকলোকে শুভেচ্ছা জনাইছো। বাইবেলৰ আটাইতকৈ সৰু পদটি হৈছে যোহন 11:35। ইয়াত লিখা আছে, তাতে যীশুৱে ক্ৰন্দন কৰিলে। আমি যদি গোটেই অধ্যায়টো পঢ়ো, তাত আমি দেখিবলৈ পাওঁ যে যীশু লাজাৰ নামৰ এজন যুৱকক প্ৰেম কৰিছিলে আৰু তেওঁ সেই লাজাৰৰ ঘৰলৈ অহা যোৱা কৰিছিলে। এদিন তেওঁ প্ৰচাৰ কৰি থাকোঁতে তেওঁলৈ খবৰ আহিল যে লাজাৰ বেমাৰ হৈছে, আৰু তেওঁ লাজাৰৰ বেমাৰ খবৰ ল'বলৈ আহোঁতে আহোঁতে লাজাৰৰ মৃত্যু হ'ল। আৰু যেতিয়া তেওঁ লাজাৰৰ গাঁৱলৈ আহি আছিলে আৰু যীশু আহি থকা বুলি জানি গম পাই লাজাৰৰ বায়েক মাৰ্থা যেতিয়া যীশুক লগ পাবলৈ আলিবাটলৈ ওলাই গ'ল, লাজাৰ মৃত হ'ল এই কথা বায়েকে কান্দি কান্দি যীশুক জনাই আছিলে। কিন্তু যীশুৱে ক'লে যে তেওঁ জি উঠিব, চিন্তা নকৰিবা, তেওঁ জি উঠিব। কিন্তু মাৰ্থাই ক'লে যে হয়, শেষৰ দিনাখন তেওঁ জি উঠিব, তাক বিশ্বাস কৰোঁ। তেনেদৰে তেওঁ যেতিয়া লাজাৰৰ গৃহলৈ আহি আছিলে, তেতিয়া আধা ৰাস্তাতে তেওঁ মৰিয়মকো লগ পালে। আৰু লাজাৰৰ বায়েক মৰিয়মে এক বৰ ডাঙৰ বিশ্বাসৰ কথা তাত জনালে। তেওঁ ক'লে যে হে প্ৰভু, আপুনি ইয়াত থকা হ'লে মোৰ ভাই নমৰিলেহেঁতেন। আৰু এই যি গভীৰ বিশ্বাস, লগতে লাজাৰৰ পৰিয়াল, ওচৰ চুবুৰীয়াসকলে লাজাৰ মৃত হোৱাৰ কাৰণে যীশুৱে খবৰ ল'বলৈ অহা দেখি কান্দি আছিলে, উচুপি আছিলে, কি প্ৰেম! তাকে দেখি যীশুৱে আত্মাৰে পৰিপূৰ্ণ হৈ তেওঁ কান্দিব ধৰিলে, তেওঁ কান্দিব ধৰিলে। তেওঁ আপোনাক সেই সমানেই প্ৰেম কৰে, তেওঁ আপোনাক আৰু আমাক সিমানেই প্ৰেম কৰে। এনে নহয় যে তেওঁ লাজাৰকেই প্ৰেম কৰিছিলে, তেওঁ আমাক সকলোকে প্ৰেম কৰে। আৰু সেই প্ৰেমৰ কাৰণে তেওঁ নিজৰ শৰীৰ শুধাই দিলে যাতে আমি পাপৰ পৰা মুক্তি পাব পাৰোঁ। তেওঁ নিজৰ গাত চাবুক মাৰিবৰ কাৰণে গা পাতি দিলে, তেওঁ গোটেই শৰীৰ ক্ষত বিক্ষত হ'ল যাতে তেওঁৰ গাত মৰা চাবুকৰ হাঁচৰ যোগেদি আমি সুস্থ হওঁ। তেওঁক কোষবিদ্ধ কৰি তেওঁক মৃত্যুদণ্ড দিয়া গ'ল, তেওঁক হত্যা কৰা হ'ল যাতে আমাৰ দৰে পাপীয়ে তেওঁৰ সেই তেজৰ যোগেদি পৰিত্ৰাণ পাওঁ। কিমান মহান প্ৰেম, কিমান মহান আমাৰ কাৰণে তেওঁ ত্যাগ স্বীকাৰ কৰিলে, যে মই মানুহক সকলোকে প্ৰেম কৰোঁ, যিকোনোৱে মোক বিশ্বাস কৰে তেওঁবিলাকে যেন পৰিত্ৰাণ পায়। সেয়েহে যীশুৱে কান্দিলে, যীশুৱে ক্ৰন্দন কৰিলে, খুব সৰু বাক্য। ইংলিছ বাইবেলত জিজাস ৱেপ্ট দুটা শব্দ, কিন্তু এটা সম্পূৰ্ণ বাক্য, আৰু আমাৰ প্ৰত্যেকজনৰ কাৰণে তাত অতি গভীৰ ৰস থকা, গভীৰ অৰ্থ থকা এই বাক্য, যীশুৱে কান্দিলে। আজি দিনটোত আপুনি যেতিয়া অকণমান ভাবে যে যীশুৱে কান্দিলে, আপুনি আজি দিনটোত নিজৰ কৰ্মব্যস্ততাৰ মাজত এবাৰ ভাবি চাওক, যীশুৱে কান্দিলে, যীশুৱে কিয় কান্দিলে? যীশুৱে লাজাৰক প্ৰেম কৰিছিলে, আৰু সেই প্ৰেম যেতিয়া মৃত হৈ শুই আছে কবৰত, যীশুৱে আহি দেখি ক্ৰন্দন কৰিলে। আৰু সেই প্ৰেমৰ কাৰণে যীশুৱে কবৰৰ সন্মুখৰ পৰা হিলচটা আঁতৰাই দিবৰ কাৰণে ক'লে, মাৰ্থাই ক'লে যে এতিয়া দুৰ্গন্ধ হৈছে, হিলচটা আঁতৰাই দিলে তাৰ পৰা বেয়া গোন্ধ ওলাব, কিয়নো চাৰিদিন হ'ল, নিশ্চয় গেলি গৈছে তেওঁৰ শৰীৰ। কিন্তু যীশুৱে লাজাৰৰ সেই গেলা শৰীৰলৈ লক্ষ্য কৰা নহয়, যীশুৱে লাজাৰক প্ৰেম কৰাৰ কাৰণে, তেওঁক জীয়াই তুলিবৰ কাৰণে
হিলচতা গুচাই দিব কাৰণে আৰু সেই মহান প্ৰেম সেই গভীৰ প্ৰেমৰ কাৰণে যীশুৱে নাম ধৰি মাতিলে লাজাৰ তুমি ওলাই আহা আৰু লাজাৰ সেই কবৰৰ পৰা ওলাই আহিলে আপুনি যদি এবাৰ ভাবনা কৰে যীশুৱে প্ৰেম কৰা লাজাৰ মৃত হৈ কবৰত আছিল আৰু সেই প্ৰেমৰ কাৰণে যীশুৱে লাজাৰক জীয়াই তুলিলে আজি সেই একেই প্ৰেম তেওঁ আমাকো কৰে আমাক জানো তেওঁ ভোকত থাকিবৰ কাৰণে এৰি দিব আমাক জানো তেওঁ কাপোৰ নিপিন্ধাকৈ উলংগ হৈ থাকিবৰ কাৰণে দিব আমাক জানো তেওঁ ঘৰ এটি চাল নথকাকৈ আমাক এৰি দিব আমাক জানো চাকৰি বা ব্যৱসায় নোহোৱাকৈ এৰি দিব তেওঁ আমাক কেতিয়াও এৰি নিদিয়ে কিয়নো তেওঁ আমাক প্ৰেম কৰে আপুনিও আপোনাৰ প্ৰেম তেওঁলৈ প্ৰকাশ কৰক দেখুৱাওক নিশ্চয় আজিৰ দিনটোত আপুনি এবাৰ ভাবি চাব যীশুৱে কান্দিলে তেওঁ যদি লাজাৰৰ কাৰণে কান্দিছিলে তেওঁ আপোনাৰ কাৰণেও কান্দে তেওঁ আমাৰ কাৰণেও কান্দে আমাৰ পৰিস্থিতিৰ কাৰণেও তেওঁ কান্দে আৰু নিশ্চয় আমি তেওঁৰ ওপৰত বিশ্বাস ভৰসা ৰখাৰ যোগেদি তেওঁ আমাক উদ্ধাৰ কৰিব ঈশ্বৰে এই বাক্য শুনোতাৰ সকলোৰে ওপৰত আশীৰ্বাদ কৰক আমেন।